পুপি ঋষিবে কৈ আছে কিবা তোমাক কি কৈছে গানা লাগে দিব পাপা দি আছে গানা ৰবা মই এটা লগা পাপা লগাই আছে আজি কি কৰিলা পুপি হেয়াৰ স্পা মই নাই কৰা মা কৰিছে আজি পুপিৰ বেছি দিন নাই মোৰ কৰিব নালাগে একচুয়ালি ট্ৰিটমেন্টতে আছে ন 6 months নে কিমান 6 months আচ্ছা এটো বেয়া নহয় আসলতে ন বাৰে বাৰে কৰি থাকাতকে বাৰতে 6 মাহৰ কাৰণে কিন্তু 6 মাহ যাব জানো দিছে পাপা 6 months না গলেও 4-5 যাব actually more sleep কিন্তু বহুত ফ্ৰিজি আছিল ন এটা তোমাৰ এক্সাম আছে নে এক্সাম হে হ'ল টিউজডেৰ পৰা কালি এটা দিন পাপাৰ বাৰ্থডে দিন নাই Sama কি ধুনীয়া shoe woohoo cute shoe come back and say cute shoe cute shoe round and round all through the town open and shut তোমাক মায়ে নোটস ডিক্টেট কৰা আছিল নেকি হেনা মই কল কৰোতে মায়ে কৈছে পুপুৰ লগত আছো বুলি নাই মোৰ লগত আছিল তোমাৰ নোটস লিখি দি আছে নেকি নহয় কি হে মোৰ লগত কিবা বহে হয় নেকি কোনদিন ফোন কৰিছে মই নাজানো বাট লাগে মোৰ লগত কিবা বহে আচ্ছা বহে মানে পঢ়িব নে এনে চিটচেট এনে মানে ফুডে কি হল ইটো কি নহল স্ট্যাটাস আপডেট আচ্ছা স্ট্যাটাস আপডেট আৰু সোশিয়োলজি কি হে কিবা ডাউটস হদু হেনেকে আচ্ছা কিবা ডিক্টেট কৰে beep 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 Krishu beep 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 Krishu আমি কত গৈছো car কসন Krishu car আমাৰ Krishu ৰাস্তা চিনি পোৱা যাব কেনে আছে নে Krishu car এটো পুপি বা কসন পুপি বুলি কোৱা পুপি বুলি কোৱা পুপি এটো পুপি বা পুপি কলেজত যায় Krishu ডাঙৰ হলকে পুপি বহুত ডাঙৰ হৈ জানো পুপি লগে খুশি পুপি যেতিয়া আৰু হিৰোইন হ'ব কলেজ পাস আউট হৈ যাব কলেজ পাস আউট হ'বলৈ আৰু কেই বছৰ লাগিব 2 years another 4 years 6 years পুপি গাড়ীত আমি উঠি যাব লাগিব কম পুপি আমাৰ পঠাইলে বলা পাৰ্টি খাব গলে